ছেদ প্রদান কার্য সম্পন্ন করবলে অনুরোধ জানাইছো। প্রথমে মই কামরূপ মহানগর জেলার টিসি গভর্নমেন্ট হায়ার সেকেন্ডারি এন্ড মাল্টিপার্পাস স্কুল এইচ এস প্রথম বর্ষর পল্লবী ব্রহ্মক আগবাড়ি যাবলে অনুরোধ জানাইছো। ধন্যবাদ। এইবার মরিগাঁও জেলার মরিগাঁও মহাবিদ্যালয়ের এইচ এস প্রথম বর্ষর অঙ্কিতা পাটক আগবাড়ি যাবলে অনুরোধ জানাইছো। ধন্যবাদ। এইবার কামরূপ জেলার শরাইঘাট মহাবিদ্যালয় সাংসারী স্নাতক প্রথম বর্ষ নিরলা বড়োক আগবাড়ি যাবলে অনুরোধ জানাইছো। ধন্যবাদ। এইবার মরিগাঁও জেলার মায়ং আঞ্চলিক মহাবিদ্যালয়ের স্নাতক প্রথম বর্ষর ভাগ্যশ্রী দেবীক আগবাড়ি যাবলে অনুরোধ জানাইছো। ধন্যবাদ। এবার কামরূপ জেলার ডিস্ট্রিক্ট ইনস্টিটিউট অব এডুকেশন এন্ড ট্রেনিং ডায়েট মির্জা বিএড প্রথম বর্ষর মুস্তিকা শইকীয়াক আগবাড়ি যাবলে অনুরোধ জানাইছো। সকলকে হাত চাপৰিৰে তেওঁলোকক অভিনন্দন জানাবলৈ অনুরোধ জানাইছো। ধন্যবাদ মহাশয়। আমার আর্থিক অনুদানের চেক প্রদান পর্ব ইমানতে অন্ত পৰিল। এতিয়া আজিৰ অনুষ্ঠানৰ মুখ্য অতিথি অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাদেৱক তেখেতৰ বহুমূলীয়া ভাষণ প্রদান কৰিবলৈ বিনম্র অনুরোধ জানাইছো। খবর কেনেকুয়া সবরে? কিমান ভাল? আহুতে কষ্ট হয়েছে নেকি? নাই হওয়া না? আচ্ছা, কাবার কষ্ট হয়েছে নেকি? সবে নাই হওয়া বলি কোয়া নাই, কার কার কষ্ট হয়েছে? কষ্ট হয়েছে না হওয়া নাই? হওয়া নাই, ঠিক আছে। মরিগাঁও পর কোনে কোনে আহিছে? বাপরে, মরিগাঁও আগতে আহিছে, ভাল সিটত বহিছে, হয়নে? আমার কামরূপ জেলার পর কোনে কোনে আহিছে? বাপরে, আর আমার কামরূপ মহানগর জেলা গুয়াহাটি ডিমরিয়া কোনে কোনে আহিছে? বাপরে, এফালে গোটেখানি, ঠিক আছে। আজির সভাত আমার মাজত উপস্থিত অসম সরকারের শিক্ষামন্ত্রী রনোজ পেগুডাঙরিয়া, আমার মাজত উপস্থিত জল সম্পদ বিভাগের মন্ত্রী পীযুষ হাজরিকা ডাঙরিয়া, গুয়াহাটি লোকসভা সমষ্টির সাংসদ বিজুলি কলিতা মেধি ডাঙরিয়ানী, রঙিয়া সমষ্টির সন্মানীয় বিধায়ক ভবেশ কলিতা ডাঙরিয়া, দিসপুর সমষ্টির সন্মানীয় বিধায়ক অতুল বরা ডাঙরিয়া, কমলপুর সমষ্টির সন্মানীয় বিধায়ক দিগন্ত কলিতা ডাঙরিয়া, ছয়গাঁও সমষ্টির সন্মানীয় বিধায়ক হেমাঙ্গ ঠাকুরিয়া ডাঙরিয়া, অসম সরকারের মুখ্য সচিব রবি কোটা ডাঙরিয়া, উচ্চ শিক্ষা বিভাগের সচিব নারায়ণ কোঁৱৰ ডাঙরিয়া, কামরূপ মহানগর জেলার আয়ুক্ত সুমিত সাতাওন ডাঙরিয়া, মরিগাঁও জেলার আয়ুক্ত দেবাশী শর্মা ডাঙরিয়া, কামরূপ জেলার আয়ুক্ত দেবকুমার মিশ্র ডাঙরিয়া, অসম উচ্চ বিদ্যালয় শিক্ষা সংসদের উপাধ্যক্ষ রুক্মগোহাই বরুয়া ডাঙরিয়া, উপস্থিত শিক্ষক শিক্ষয়িত্রী সকল আর মোর অতিকে মরমর ছাত্রী সকল, আজি গুৱাহাটীত আমি যেনেকৈ ইয়াতে মরিগাঁও কামরূপ আর কামরূপ মহানগর জেলার ছাত্রীসকল সমবেত হৈছো, তেনেকে গোটেই অসমতে প্রতিটো বিধানসভা সমষ্টিতে আজি একোখনকৈ সভা অনুষ্ঠিত হৈছে। সেই সভাত আমার সতীর্থ মন্ত্রীসকল, বিধায়কসকল বা আন অভ্যাগত অতিথি সকলে এই নিযুত ময়না আসনির শুভারম্ভণি করিব।
আৰু গুৱাহাটীৰ পৰা হৈ থকা এই অনুষ্ঠানো তেওঁলোকে ভিডিঅ' লিংকেৰে চাই আছে। মই ইয়াৰ পৰাই অসমৰ চুকে কোণে আজি বিভিন্ন অনুষ্ঠানত সমবেত সকলো শিক্ষক শিক্ষয়িত্ৰী আৰু ছাত্ৰীসকললৈ অভিনন্দন জনাইছোঁ। আজি আমাৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ দিন। যোৱা বাজেটত আমি উল্লেখ কৰিছিলোঁ যে অসমৰ পৰ্যায়ক্ৰমে 10 লাখ ছাত্ৰীক আমি তেওঁলোকৰ শিক্ষা গ্ৰহণৰ সুবিধা হোৱাকৈ আৰ্থিক অনুদান প্ৰদান কৰিম। তাৰ পিছত যোৱা লোকসভা নিৰ্বাচনৰ সময়ত আমি চেষ্টা কৰিছিলোঁ যে কিমান ছাত্ৰীয়ে এইবাৰ মেট্ৰিক পৰীক্ষা দিছে, উচ্চতৰ মাধ্যমিক পৰীক্ষা দিছে বা গ্ৰেজুৱেশ্যন দি পেলাই পোষ্ট গ্ৰেজুৱেশ্যন পঢ়াৰ বাবে ইচ্ছা প্ৰকাশ কৰিছে। আমি এটা সমীক্ষা চলাইছিলোঁ আৰু তেতিয়া আমি দেখা পাইছিলোঁ যে প্ৰায় 2 লাখ ছাত্ৰীয়ে এইবাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ত নামভৰ্তি কৰিব। ইয়াৰ পিছত আমি আৰু এটা বিশেষ বস্তু চাইছিলোঁ বা বিশেষ বিন্দু আমি চাইছিলোঁ যে দ্বিতীয় আৰু তৃতীয় বৰ্ষত কিমান ছাত্ৰ ছাত্ৰী পঢ়ে। আমি যোৱা বছৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ এটা উদাহৰণ চাইছিলোঁ। স্নাতকোত্তৰ প্ৰথম বৰ্ষত যিমান ছাত্ৰ ছাত্ৰীয়ে নাম লগায় তাৰ 30% ছাত্ৰ ছাত্ৰী স্নাতকোত্তৰ দ্বিতীয় বৰ্ষ তেওঁলোকে নপঢ়ে আৰু তেওঁলোকে বিশ্ববিদ্যালয়ৰ পৰা আঁতৰি যায়। তেনেকৈ উচ্চতৰ মাধ্যমিকতো প্ৰথম বৰ্ষত নাম লগোৱা বহুত ছাত্ৰ ছাত্ৰীয়ে দ্বিতীয় বৰ্ষত নপঢ়ে আৰু ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰত নামভৰ্তি কৰা বহুত ছাত্ৰ ছাত্ৰীয়ে ডিগ্ৰী ছেকেণ্ড ইয়াৰ আৰু ডিগ্ৰী থাৰ্ড ইয়াৰ নপঢ়ে। আজি যদি আমি অসমত চাওঁ প্ৰায় 2 লাখ ছাত্ৰীয়ে প্ৰথম বৰ্ষত নাম লগাইছে, সি উচ্চতৰ মাধ্যমিকে হওক, স্নাতকে হওক, স্নাতকোত্তৰে হওক। কিন্তু যেতিয়া আমি ফাইনেল ইয়াৰত পৰীক্ষা কিমান ছাত্ৰীয়ে দিলে বুলি 3 বছৰ পিছত আমি খবৰ ল'ম, প্ৰায় 30% ছাত্ৰী শিক্ষা গ্ৰহণৰ পৰা আঁতৰি যায়। ইয়াৰ কাৰণ ঘৰৰ আৰ্থিক অৱস্থা এটা ডাঙৰ কাৰণ, তাৰ লগতে বিভিন্ন চাকৰি বাকৰিৰ সুযোগ পায়ো বহুত ল'ৰা ছোৱালীয়ে শিক্ষা গ্ৰহণৰ পৰা আঁতৰি যায়। তৃতীয় এটা বহুত ডাঙৰ কাৰণ আছে যে ছোৱালীৰ বিয়া হোৱাৰ কাৰণেও বহুত ছোৱালীয়ে খুব সোনকালে কলেজ আৰু স্কুল এৰি তেওঁলোকে ঘৰুৱা জীৱনত অংশগ্ৰহণ কৰে। আমাৰ লক্ষ্য আছিলে যে আমি অসমত 2টা বস্তু, এটা হ'ল যোনে প্ৰথমবাৰ স্কুলত বা কলেজত নাম লগায় তেওঁলোকে যাতে শিক্ষা সম্পূৰ্ণ কৰে, আৰু দ্বিতীয়তে আমাৰ অসমৰ ছাত্ৰীসকলে অন্তত ডিগ্ৰী পাছ নকৰালৈকে বিয়াত যাতে বহিব নালাগে, তেওঁলোকে ডিগ্ৰী পাছ কৰিহে ঘৰ সংসাৰ কৰাৰ কথা চিন্তা কৰে। ইয়াৰ ক্ষেত্ৰত আমি আৰু এটা কথা চাইছিলোঁ যে দেউতাক মাকৰ আৰ্থিক অৱস্থা ঠিক নোহোৱা কাৰণেও বহু সময়ত ছোৱালীক সোনকালে বিয়া দিয়া হয় বা ছোৱালীয়ে নিজৰ নিজৰ কৰ্মসংস্থাপনত নামি পৰে যাতে দেউতাক মাকক সহায় কৰিব পাৰে। আমি এই কথাবিলাক এটা এটাকৈ মীমাংসা কৰাৰ বাবে চেষ্টা কৰিছিলোঁ। প্ৰথম আমি আৰম্ভ কৰিছিলোঁ বিনামূলীয়া নামভৰ্তি দি। আজি অসমক বাদ দি
ভারতের কোনো রাজ্যতে কলেজত বা স্কুলত বিনামূলীয়া নামভর্তি করে দিয়া নহয়। মানে অসমৰ বাদ দিও ভারতের বিভিন্ন রাজ্যত মানে ঘুরি ফুরব লাগে। মানে সুধু যে আপনার কলেজের এডমিশন ফিজ কিমান? 5,000-25,000 টাকালৈকে অসমৰ বাহিৰত কলেজ এডমিশনের ফিজ লওয়া হয়। আমি অসমত 2018 চনৰ পৰা আমি আৰম্ভ কৰিছিলোঁ যে আমাৰ অসমৰ কলেজত বা বিশ্ববিদ্যালয় যাৰ পিতৃ মাতৃৰ উপার্জন 2,00,000 টকাতকৈ কম, তেওঁলোকক আমি বিনামূলীয়াকৈ নামভৰ্তিৰ সুবিধা কৰি দিম। আজি অসমৰ লাখ লাখ ছাত্র ছাত্রীয়ে বিনামূলীয়া নাম গ্রহণের সুবিধা লৈছে। আৰু দেউতাক মাকৰ 10,000, 8,000, 6,000 টকা খৰচ কৰাৰ যিটো প্ৰয়োজন আছিল সেই প্ৰয়োজনীয়তা দূৰ কৰিছে, আৰু ফলত নামভৰ্তি কৰা ছাত্ৰীৰ সংখ্যা বাঢ়িছে। 2019 চনত মই অসমৰ শিক্ষামন্ত্ৰী হিচাপে শদিয়া কলেজলৈ এবাৰ গৈছিলোঁ। তেতিয়া এগৰাকী ছোৱালীয়ে মোৰ মঞ্চলৈকে উঠি আহি মোক এখন সৰু কাগজ লিখি দিছিলে। তেওঁ মোক লিখিছিলে যে মোৰ দেউতাই ঠেলা গাড়ী চলায়, আপুনি বিনামূলীয়া নামভৰ্তিৰ সুবিধা দিয়া বাবে মই বিনামূলীয়া নামভৰ্তি কৰিলোঁ, কিন্তু প্ৰিন্সিপালে কৈছে, প্ৰিন্সিপাল ছাৰে কৈছে যে থাৰ্ড ছেমিষ্টাৰত মই নামভৰ্তিৰ টকা দিব লাগিব, দেউতাই 3,000 টকা দিব নোৱাৰে, গতিকে ফাৰ্ষ্ট আৰু ছেকেণ্ড ছেমিষ্টাৰ পঢ়িয়ে মই পঢ়া শেষ কৰিব লাগিব। গুৱাহাটীলৈ ঘূৰি আহি আমি লগে লগে সিদ্ধান্ত লৈছিলোঁ যে থাৰ্ড ছেমিষ্টাৰৰো নামভৰ্তি আমি বিনামূলীয়া কৰিম, আৰু ফিফথ ছেমিষ্টাৰৰ নামভৰ্তিও আমি বিনামূলীয়া কৰিম। যোৱা ডেৰ মাহ আগতে মই হাজোলৈকে গৈছিলোঁ। হাজোৰ কলেজৰ সন্মুখত কিছুমান ল'ৰা ছোৱালীয়ে মোক গাড়ী ৰখালে। গাড়ী ৰখাই মোক ক'লে যে ছাৰ এটা নিয়ম কৰিছে, মামা এটা নিয়ম কৰিছে যে যাৰ যাৰ বেক আছে তেওঁলোকে থাৰ্ড ছেমিষ্টাৰত বিনামূলীয়া নামভৰ্তি কৰিব নোৱাৰিব, আৰু আমি যদি বিনামূলীয়া নামভৰ্তি কৰিব নোৱাৰোঁ আমি পঢ়া বাদ দিব লাগিব, কাৰণ আমাৰ দেউতা মাই ইমান টকা নিদিয়ে। গুৱাহাটীলৈ আহি মই লগে লগে আমাৰ অফিচাৰসকলক ক'লোঁ যে এইবাৰ বেক থাকিলেও বিনামূলীয়া নামভৰ্তিৰ আমি সুবিধা কৰি দিব লাগে। এটা এটা আঁচনি যেতিয়া চলি থাকে মানুহে গতানুগতিক জীৱনত সোমাই যোৱা কাৰণে আঁচনিটোৰ প্ৰভাৱ তেওঁলোকে অনুভৱ নকৰে, কিন্তু যিদিনাখন কিবা কাৰণত আঁচনিটো কেইটামান দিনৰ কাৰণে বন্ধ হৈ যায় তেতিয়া মানুহে অনুভৱ কৰে যে আমাৰ আঁচনিটো কিমান প্ৰয়োজনীয়। আজি বিনামূলীয়া নামভৰ্তি যদি আমি চৰকাৰে এটা বছৰৰ কাৰণে বন্ধ কৰি দিওঁ, অসমত 40-50,000 ছাত্ৰীয়ে কলেজত নামভৰ্তি কৰিব নোৱাৰিব। আজি ই হৈছে আমাৰ বাস্তৱ সত্য। তাৰপিছত মোৰ মনত আছে 2018-19 চনত কোনোবা এটা দিনত মই ডুমডুমা সমষ্টিৰ ফিলবাৰীত গৈছিলোঁ। তাতে কেইগৰাকীমান মহিলাই আহি ক'লে যে মেট্ৰিকত ফৰ্ম ফিল আপ কৰোঁতে 600 টকা লাগে, আমাৰ লগত এই টকাটো নাই, গতিকে আমাৰ ল'ৰা ছোৱালী আমি ফৰ্ম ফিল আপ কৰিব পৰা নাই। খুব সম্ভৱ চাহ বাগিচাৰ তেওঁলোক মাতৃ আছিলে। গুৱাহাটীলৈ ঘূৰি আহি আমি সিদ্ধান্ত ল'লোঁ যে আমাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা দিবৰ বাবে ফৰ্ম ফিল আপ কৰিবৰ কাৰণেও আমাৰ ছাত্ৰ ছাত্ৰীয়ে টকা পইচা দিব নালাগে,
যিসকল দরিদ্র সীমারেখার তলর ছাত্র ছাত্রী তেওঁলোকক আমি বিনামূলীয়াকৈ পরীক্ষাত বহার সুযোগ দিম। সেবা আর কাউন্সিলক যি টাকা লাগে সেইখিনি সরকারের ঘরেরপরা দিয়ার ব্যবস্থা করিম। ইয়ার পিছত মোর মনত আছে মই কোনোবা এটা দিন বিহালিত এখন কলেজলৈকে গৈছিলো, ছোৱালী সকলৰ লগত বহি কথা পাতিছিলো। তেতিয়া মই এনে ধেমালিতে সুধিছিলো যে তোমালোক যে ৰাতিপুৱাই কলেজলৈকে আহা, দিনত কি খোৱা? কোনোবাই কলে কেণ্টিনত এয়া খাওঁ সেয়া খাওঁ কিবা কিবি কলে। তাৰপিছত মই সুধিলো যে অহা যোৱা কেণ্টিনত খোৱা গোটেইখিনি কৰোঁতেতো প্ৰতিটো দিনতে 50 টকাৰ পৰা 100 টকা লাগে, দেউতাহঁতে দিব পাৰে নে নাই? তেতিয়া তেওঁলোকে বহুতে কলে যে নামভৰ্তি বিনামূলীয়া কৰাৰ পিছতো কলেজ বা স্কুলত অহা যোৱা কৰাৰ খৰচটো নোহোৱা কাৰণে আমি বহু সময়ত কলেজত অহা বন্ধ কৰি দিব লাগে। তাৰপিছত মই ষ্টুডেণ্টৰ লগত যেতিয়া মোৰ মনত আছে আৰু এটা মই কথা পাতিছিলো যে বহুত ষ্টুডেণ্টে মোক কৈছিলে যে আমি হোষ্টেলত থাকোঁ, হোষ্টেলৰ মেচ ডিউজৰ টকা দিবৰ কাৰণে আমাৰ দেউতা মাসকলে কেতিয়াবা অসুবিধা হয়, পিছপৰি যায়, আৰু সেইকেইটা দিন হোষ্টেলৰ মেচৰ পৰা আমাক প্ৰেছাৰ দি থাকে টকাকেইটা দিবৰ কাৰণে। কেতিয়াবা কেতিয়াবা আমি মেচত ভাত খাবই নাযাওঁ, আমি দূৰে দূৰে থাকোঁ যেতিয়ালৈকে দেউতা মায়ে আমাক টকাখিনি পঠাই নিদিয়ে। এনেকৈ মই যেতিয়া স্কুলত যাওঁ ছাত্ৰীসকলে মোক কয় যে মামা চাইকেল এখন নহ'লে আমাৰ স্কুলত অহাৰ কাৰণে কষ্ট হয়, বহুত দূৰ আমি খোজকাঢ়ি আহিব লাগে, তাৰ কাৰণে আমাক আপুনি চাইকেল এখন দিয়াৰ ব্যৱস্থা কৰক। আজি অসমৰ বহুত মানুহে মোক সমালোচনা কৰে যে হিমন্ত বিশ্ব শৰ্মাই চৰকাৰৰ টকা পইচা অপব্যৱহাৰ কৰে, হিতাধিকাৰী সৃষ্টি কৰে। কিন্তু আজি অসম চৰকাৰে যিমান আঁচনি ৰূপায়ণ কৰে এই গোটেই আঁচনিবিলাক আমি কেতিয়া ৰূপায়ণ কৰোঁ? যেতিয়া মানুহে আমাক নিজৰ বেদনা আৰু নিজৰ দুখৰ কথা কয়, কষ্টৰ কথা কয়, দুখীয়া দৰিদ্ৰ আৰু মধ্যবিত্ত পৰিয়ালে নিজৰ সমস্যাৰ কথা কয়। আজি আমিও সকলোৱে এই পৰিৱেশৰ মাজেৰে পাৰ হৈ আহিছোঁ। আজি মই অসমৰ মুখ্যমন্ত্ৰী যদিও ময়ো স্কুলত পঢ়িছিলোঁ আৰু মা দেউতাই আমাক কেনেকৈ চলাইছিলে, মোৰ বন্ধুসকলক কেনেকৈ চলাইছিলে আৰু কোনে কেনেকৈ আৰ্থিক অভাৱৰ মাজেৰে আগবাঢ়িছিলে তাৰ পৰিচয় বা তাৰ চিত্ৰ এখন এতিয়াও আমাৰ মনত সজীৱ হৈ আছে। আজি অসম চৰকাৰৰ আঁচনিসমূহৰ কাৰণে ক্লাছ 9ত আমি চাইকেল দিওঁ, 11 ডিগ্ৰী পষ্ট গ্ৰেজুৱেটত আমি বিনামূলীয়া নামভৰ্তিৰ সুবিধা দিওঁ, বহুতে স্কুলত টেক্সটবুকখন 8 মাহলৈকে কিনিব নোৱাৰিছিলে, ক্লাছ 8লৈকে আগতে বিনামূলীয়াকৈ পাঠ্যপুথি দিছিলে, আমি 9 আৰু 10তো বিনামূলীয়াকৈ পাঠ্যপুথি দিলোঁ, আৰু আমাৰ হায়াৰ ছেকেণ্ডাৰীত ভাল ৰিজাল্ট কৰা ছাত্ৰীসকললৈ আমি স্কুটি দিয়াৰ ব্যৱস্থাও আৰম্ভ কৰিলোঁ। আজি যদি কোনোবাই মোক কয় যে চৰকাৰে হিতাধিকাৰীৰ সৃষ্টি কৰিব নালাগে, বিনামূলীয়া নামভৰ্তিৰ ব্যৱস্থাটো বন্ধ কৰি দিয়ক, কিমান ষ্টুডেণ্টে এডমিশ্যন ল'ব নোৱাৰিব আমি এবাৰ চিন্তা কৰি চাব লাগিব। আজি বহুতে নাজানে এই 1000 টকা 1200 টকা 2500 টকা যদি আমাৰ ছোৱালীসকলে সদায় প্ৰত্যেক মাহত পায় কিমান ছোৱালীৰ দেউতাক মাকে নিজৰ কষ্ট লাঘৱ হ'ব আৰু ছোৱালীসকলে নিজৰ ভৰিৰ ওপৰত নিজে থিয় দি কলেজ আৰু স্কুললৈ যাব পাৰিব। ইয়াতে হিতাধিকাৰীৰ কথা নাথাকে, মানুহৰ দুখ বুজিব পৰা
এখন সরকার থাকিব লাগে আর তেতিয়াই মানুহৰ সমস্যা সমাধান হব পারে, এইটোৱে হৈছে আটাইতকৈ প্রয়োজনীয় কথা। আজি যিসকলে মোক সমালোচনা করে, মই আমার ছাত্রীসকলক সুধিব খুজো যে আজি যদি তোমালোকে প্রত্যেক মাহত 1000 টকা, 1250 টকা, 2500 টকা সরকারের পৰা পোৱা, দেউতা মার কষ্ট অলপ হলেও কমিবনে নাই? কমিবনে নাই? আজি দেউতা মার কষ্ট কমা কারণে আমি স্কুলত যাব পাৰিম, পঢ়িব পাৰিম, আৰু আমি নিজৰ জীৱনক আগুৱাই লৈ যাব পাৰিম। এতিয়া কোনেও নকলেও আমি সকলোৱে জানো যে সরকারি চাকরি পাবলৈ টকা পয়সা দিব নালাগে। অসমত এতিয়া উদ্যোগীকরণের এটা পরিবেশ আরম্ভ হৈছে। সরকারত আমি চাকরি নাপালেও আমি কৰিব পৰা কাম লাহে লাহে অসমত সৃষ্টি হৈছে। আমাক মাত্র শিক্ষা সম্পূর্ণ কৰিব লাগে, আৰু সেইবাবে এই নিযুত মইনা আঁচনিখন আমি খুব পবিত্ৰ অন্তৰৰে আজি অসমত আৰম্ভ কৰিছোঁ। কেতিয়াবা কেতিয়াবা কংগ্ৰেছৰ মানুহবিলাকে কয় যে হিতাধিকাৰী সৃষ্টি কৰিছে, মই কওঁ যে মই হিতাধিকাৰী সৃষ্টি কৰা নাই, ভৱিষ্যত অসমক আগবঢ়াই লৈ যাব পৰাকৈ এক মানৱ সম্পদ আমি সৃষ্টি কৰিছোঁ, যোনে আমাৰ অসমখনক ভৱিষ্যতৰ দিনত আগুৱাই লৈ যাব পাৰিব। আমি নতুন প্ৰজন্ম এটা সৃষ্টি কৰিছোঁ, যি নতুন প্ৰজন্ম শিক্ষিত হ'ব, যি নতুন প্ৰজন্মই অসমক বিকাশৰ পথেৰে আগুৱাই লৈ গৈ ভাৰতৰ ভিতৰতে এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিব, তেনেকুৱা এটা নতুন প্ৰজন্ম সৃষ্টিৰ কামত আজি আমি নিজকে নিয়োগ কৰিছোঁ। মই আজিৰ সভাত এই আঁচনিখনৰ বিষয়ে দুটামান কথা আপোনালোকক ক'ব বিচাৰিছোঁ, তোমালোকক ক'ব বিচাৰিছোঁ। একাদশ শ্ৰেণীত আমি যিসকল ছাত্ৰী পঢ়ি আছোঁ অসমৰ আন ঠাইত, আজিয়ে এখন বেংক ড্ৰাফ্ট পাব আৰু আমাৰ ইয়াত বহি থকা ছাত্ৰীসকলক একেলগে দিয়াৰ যিহেতু ব্যৱস্থা নাই, অহাকালি স্কুলৰ প্ৰিন্সিপাল বা অধ্যক্ষসকলে তোমালোকক বেংক ড্ৰাফ্টখন দিব। কিন্তু অহা মাহৰ পৰা 11 তাৰিখে বেংকত 11 বজাত তোমালোকৰ মোবাইলত বা দেউতাৰ মোবাইলত টিক টিক আহিব, 11 বজাত বেংকত এই টকাখিনি 11 তাৰিখে জমা হৈ যাব। মই এই কথাটো এইকাৰণে কৈছোঁ যে দেউতাৰ যিহেতু মোবাইলটো দেউতাৰ, সকলোৰে মোবাইল নাথাকিব পাৰে, দেউতাই ভাবিব পাৰে টকাটো ক'ৰ পৰা আহিলে, গতিকে আজিৰ পৰাই ঘৰত আমি কৈ দিম যে 11 তাৰিখে যিটো টকা বেংকত সোমাব সেইটোৱে হৈছে নিযুত মইনা, আৰু এইটো মোবাইল দেউতাৰ মেছেজত যাব বা যাৰ নম্বৰ দিছা তাৰ মেছেজত যাব, কিন্তু তোমালোকৰ একাউণ্টতে এই টকাটো সোমাব, বেলেগৰ একাউণ্টত এই টকাটো নোসোমায়। ইয়াৰ পিছত আমি পইচাটো পাই পাই গৈ থাকিম। কেতিয়ালৈকে পাম? যে ফাৰ্ষ্ট ইয়াৰৰ পিছত পৰীক্ষা পাছ কৰি আমি ছেকেণ্ড ইয়াৰত নামভৰ্তি কৰিম। ছেকেণ্ড ইয়াৰত আমি যদি পৰীক্ষা পাছ কৰোঁ তেতিয়া আমি ছেকেণ্ড ইয়াৰৰ পইচা পাম, কিন্তু কোনোবাই যদি ফাৰ্ষ্ট ইয়াৰৰ পৰীক্ষাত উত্তীৰ্ণ নহয় বা নিজে পঢ়া এৰি দিয়ে, তেতিয়াহ'লে ছেকেণ্ড ইয়াৰত আমি নিযুত মইনা আঁচনি নাপাওঁ। আৰু এটা সৰু ইয়াত চৰ্ত নহয়, পৰামৰ্শ, যে ছাত্ৰীসকলে তেতিয়া নিযুত মইনা আঁচনি পাব যাৰ বিৰুদ্ধে কোনো অভিযোগ নাথাকিব। অৰ্থাৎ অভিযোগ মানে ক্লাছ নকৰা বা বিভিন্ন ধৰণৰ যিবিলাক আমাৰ স্কুলত যাক ভাল একাডেমিক এক্টিভিটি বুলি কোৱা নহয়। সেইকাৰণে মই ছাত্ৰীসকলক অনুৰোধ কৰিম যে দ্বিতীয় বৰ্ষত এই পইচাটো যাতে আমি পাই থাকোঁ, তাৰ কাৰণে প্ৰথম গুৰুত্বপূৰ্ণ নিয়মানুৱৰ্তিতা, নিজৰ চাৰিত্ৰিক গৌৰৱ আৰু আমাৰ পৰীক্ষাত পাছ কৰা এই সৰু সৰু চৰ্তকেইটা আমি পূৰণ কৰিব লাগিব।
বছরত আমি দহ মাহ পাম, দুমাহ গরম বন্ধ থাকে, গরম বন্ধৰ দুমাহত এই পইচাটো আমি নাপাও। আমি স্কুল চলি থকা সময়তহে আমি এই পইচাটো পাম। কোনোবাই দ্বিতীয় বৰ্ষত নাম লগালে কিন্তু স্কুলত নাহে, এটেণ্ডেন্স নাই, তেতিয়াও আমি এই পইচাটো দ্বিতীয় বৰ্ষত আমি নাপাম। অন্তত আমি ইউনিভাৰ্চিটিয়ে যিমান এটেণ্ডেন্স বিচাৰে সিমানখিনি এটেণ্ডেন্স যাতে আমাৰ থাকে। ঠিক তেনেকে যিসকলে ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰৰ ছোৱালীয়ে এই পইচা আজি পাব, তেওঁলোকেও ডিগ্ৰী ছেকেণ্ড ইয়াৰতো পাব, ডিগ্ৰী থাৰ্ড ইয়াৰতো পাব। খালি ছেকেণ্ড ইয়াৰত অৰ্থাৎ থাৰ্ড ছেমিষ্টাৰত আমি নামভৰ্তি কৰিব লাগিব, ফিফ্থ ছেমিষ্টাৰত আমি নামভৰ্তি কৰিব লাগিব। মাহত 1,250 টকাকৈ প্ৰত্যেক মাহৰ 11 তাৰিখে 12 বজাৰ আগতে বেংকত টকা জমা হ'ব। যিসকলে পষ্ট গ্ৰেজুৱেট পঢ়িব তেওঁলোকেও এই পুঁজি বা এই টকা বা এই বৃত্তি চৰকাৰৰ পৰা পাই থাকিব। মাত্ৰ পষ্ট গ্ৰেজুৱেট ছেকেণ্ড ইয়াৰতো নামভৰ্তি কৰিব লাগিব আৰু নিয়মীয়াকৈ ক্লাছত উপস্থিত থাকিব লাগিব। এতিয়া বহুতে মোক কয়, ছেকেণ্ড ইয়াৰৰ ষ্টুডেণ্টখিনিয়ে, দ্বাদশ মানত পঢ়া ছাত্ৰীসকলে কয় যে মামা আমি নাপালোঁ, তোমালোকেও পাবা, মাত্ৰ এইবাৰ ক্লাছ টুৱেলভত পাছ কৰি ডিগ্ৰী ফাৰ্ষ্ট ইয়াৰত এডমিশ্যন ল'ব লাগিব। কোনোবা ছেকেণ্ড ইয়াৰ আৰু ডিগ্ৰী থাৰ্ড ইয়াৰৰ ছোৱালীয়ে কৈছে যে আমি পোৱা নাই, মই উত্তৰটো মোৰ এইটো হ'ব, তোমালোকেও পাবা, মাত্ৰ পষ্ট গ্ৰেজুৱেটত নামভৰ্তি কৰাব লাগিব। যদি কোনোবা ছোৱালীয়ে ডিগ্ৰী পঢ়ি থাকোঁতে বিয়া হৈ যায় তেতিয়াও এই পইচাটো পোৱা নাযাব, কাৰণ এই পইচাটো আমি এইকাৰণেই দিছোঁ যাতে ডিগ্ৰীলৈকে আমি বিয়াত নবহোঁ। দেউতা মায়ে বেয়া পাব নেকি আকৌ মই বিয়াত নবহোঁ বুলি কোৱা কাৰণে? আমি ডিগ্ৰীলৈকে বিয়াত বহিব নালাগে, কিন্তু ইউনিভাৰ্চিটিত পঢ়া ছোৱালীখিনিয়ে বিয়াত বহিলেও বা বিয়া কৰিলেও এই বৃত্তি পাই থাকিব। অৰ্থাৎ আমাৰ এটাই প্ৰচেষ্টা যে আমাৰ ছোৱালীসকলে যাতে ডিগ্ৰী থাৰ্ড ইয়াৰলৈকে বিয়াত নবহে, সেইটো আমাৰ এই আঁচনিৰ এটা লক্ষ্য। কিন্তু যিসকলে পষ্ট গ্ৰেজুৱেট বা ইউনিভাৰ্চিটি বা বি এডত পঢ়িব তেওঁলোকে এই পুঁজি বা এই স্কলাৰশ্বিপ পাব, কাৰণ পষ্ট গ্ৰেজুৱেট যোৱাৰ সময়ত ল'ৰা ছোৱালী বিয়া পাতিব লাগে বা বিয়া পতা নপতা নিজৰ সিদ্ধান্ত, তাত আমি পৰামৰ্শ দিব নোখোজোঁ। এতিয়া মোক বহুতে কয় যে মামা ল'ৰাবিলাকৰ কি হ'ব, হয়নে কয়নে এইটো কথা? ল'ৰাবিলাকে কয়নে নাই আমাৰ কি হ'ব বুলি? মই ল'ৰাবিলাকৰ কাৰণেও কেইদিনমান আগতে যাতে তেওঁলোকে ভাল উদ্যোগ স্থাপন কৰিব পাৰে তাৰ বাবে তেওঁলোকক মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনি আমি দিছিলোঁ, আৰু এইবাৰ বাজেটত ছোৱালীৰ কাৰণে নহয় ল'ৰাৰ কাৰণেও মই এটা ভাল আঁচনি আনিম। মই চিন্তা কৰি আছোঁ যে কি আঁচনি দিলে ল'ৰাবিলাকেও ভাল পাব, ল'ৰাবিলাকেও কলেজত পঢ়ি থাকিব। গতিকে ল'ৰাবিলাকৰ চিন্তাও মই কৰি আছোঁ আৰু ল'ৰাবিলাকৰ কাৰণেও ভাল আঁচনি এটা আমি নিশ্চিতভাৱে আনিম, এই কথাখিনিও মই আজি ক'ব খুজিছোঁ। আজি বহুত ছোৱালীয়ে ভাবি আছে যে আমি পোৱা নাই, অৰ্থাৎ ফেঞ্চাৰ স্কুল আৰু ছেল্ফ ফাইনেন্সিং স্কিমত পঢ়া ছাত্ৰীখিনিক আমি প্ৰথম অৱস্থাত এই আঁচনিখিনিত লোৱা নাই, কিন্তু অহা মাহৰ ভিতৰত আমি এটা সিদ্ধান্ত ল'ম, ফেঞ্চাৰ স্কুল কলেজত পঢ়ি থকা ছাত্ৰীখিনিকো এই আঁচনিত জড়িত কৰিবলৈ, বা প্ৰভিঞ্চিয়েলাইজ কলেজত যিসকলে ছেল্ফ ফাইনেন্স স্কিমত পঢ়ি আছে তেওঁলোকৰ বাবেও অহা মাহত আমি এই আঁচনিটোৰ সম্পৰ্কত সিদ্ধান্ত ল'ম। আৰু যিসকলে কিবা কাৰণত বাদ পৰি গৈছে, তেওঁলোকে কলেজৰ প্ৰিন্সিপাল বা স্কুলৰ প্ৰিন্সিপালক লগ কৰি পৰ্টেলত যাতে নিজৰ নামটো পঠিয়াই দিয়ে তাৰ বাবে মই অনুৰোধ কৰিম। মই বহুত দীঘলীয়াকৈ ক'ব খোজা নাই,
আজি আমার কামরূপ মহানগর, কামরূপ আর মরিগাঁও জেলার 24,384 গৰাকী ছাত্রী ইয়াত উপস্থিত আছে। আপনার প্রথম পয়সাটো আমি একাউন্ট দিয়া নাই, ব্যাংক ড্রাফটত দিছো। কিয় ব্যাংক ড্রাফটত দিছো? তেতিয়াহে আপনাদের নতুনকৈ খোলা একাউন্টখিনিত এই টকাটো জমা দিব আর একাউন্টটো আছে নে নাই এবার পরীক্ষা করিব পারিব। নহলে প্রথমতে মই যদি ইয়ার পৰা ইলেকট্রনিক্যালি টকা পঠাও আমার পৰা টকাটো যাব কিন্তু ব্যাংকত বন্ধ হয়ে থাকিব। সেই কারণে প্রথম আসনিখন চেক বা ড্রাফটত ললে তার পিছরখানি আমি ব্যাংকত ডিবিটি করে লই থাকিলে আমার সুন্দর করে আসনিখন চলি থাকিব। মই ছাত্রীসকলক অনুরোধ করিম অহাকালি আপনার কলেজত স্কুলত নিশ্চিতভাবে আপনাদের ব্যাংক ড্রাফটখন পাই যাব। আমি ইতিমধ্যে কলেজক আর স্কুলক আমি ব্যাংক ড্রাফটবিলাক দি দিছো, আপনাদের অহাকালি ধুনিয়াকৈ দি দিব। আর ব্যাংক ড্রাফটখন লওঁতে কোনোবাই যদি কিবা কারণত আপনাদের পা চাহ খাব কিবা খুঁজে মোক লগে লগে জনাই দিব, ঠিক আছে? কিবা এটা করে অকনমানো যদি ভুলতেও যদি কোনোবাই কিবা কয় মোক লগে লগে আপনাদের জনাই দিব। আমার মুখ্যমন্ত্রীর কার্যালয়ত ইমেল একাউন্ট আছে, লগে লগে আপনাদের ইমেল করে দিব, তেতিয়া যি ব্যবস্থা করিব লাগে মই করিম। কিন্তু মই বিশ্বাস করো যে কোনেও আজিকালি এইবোর কাম নকরে, এইবিলাক প্রথা লাহে লাহে আমার সমাজত নোহোৱা হৈ আছে। কিন্তু অসমৰ বাকি সমষ্টিত যি সকল ছাত্রী বহি আছে তেওঁলোকক মই অনুরোধ করিম আপনাদের আজিয়ে চেকখন লৈ যাব, অহাকালিলৈকে নথব। যেহেতু বাকি স্থান সমূহত কৰবাত 500 কৰবাত 1000 ছোৱালী বহি আছে, আজিয়ে যাতে চেকখন লৈ যায় তার কারণে মই অনুরোধ করিম। এই আমি স্ক্রিনত যিমান দেখিছো গোটেইবিলাক আন আন জায়গাত শুনি আছে, গতিকে মই সকলোকে অনুরোধ করিম যে আন জায়গাত সভাত বহি থকা সকলোৱে যাতে এই চেকখিনি আজিয়ে লৈ যায়। কিন্তু ইয়াত 25,000 বিতরণ করা সম্ভব নহয় কারণে আপনাদের নিজের নিজের স্কুল, ইউনিভার্সিটি বা কলেজত কালি চেকখন লব, ব্যাংকত জমা দিব। অহা মাহৰ পৰা আপনাদের কাকো সুদিব নালাগে, ডাইরেক্টলি আপনাদের একাউন্টত টকাখিনি পাই যাব। মই এটাই অনুরোধ করিম সদাই যেন আমি স্কুল আর কলেজত যাও, ফার্স্ট ইয়ারটো যাতে খুব ভাল করে দিও, সেকেন্ড ইয়ারত যাতে আমি শিক্ষা সমাপ্ত নকরো। দেউতা মাক এটা অনুরোধ করিব লাগিব মূর ফালৰ পৰা যে আমাক যাতে এটলিস্ট ছাত্রীসকলক ডিগ্রি লৈকে পঢ়াৰ কাৰণে সুবিধা কৰি দিয়ে। কিছুমান সমষ্টিত কলেজৰ অসুবিধা আছে, আমি লাহে লাহে বহুত কলেজও বনাই আছো যাতে পঢ়িব পৰা ষ্টুডেণ্টে পঢ়াৰ কাৰণে যাতে কেতিয়াও অসুবিধাত পৰিব নালাগে। বিশ্ববিদ্যালয় আৰু কলেজসমূহ আমি নতুনকৈ বনাই আছো যাতে হায়ার ছেকেণ্ডেৰী পাছ কৰা সকলো ছাত্ৰ ছাত্ৰীয়ে ডিগ্ৰীত এডমিশ্যন পায়, আৰু ডিগ্ৰীৰ পিছত যিসকলে পোষ্ট গ্ৰেজুয়েট পঢ়িব খোজে তেওঁলোকে যাতে পোষ্ট গ্ৰেজুয়েট পঢ়াৰ সুবিধা পায়। মই বিশেষ আৰু দীঘলীয়া কৰিব খোজা নাই, মই মাত্ৰ এটা কথা কব খুজিম যে আমাৰ বাবে জেন্ডাৰ ইকুৱেলিটি বা নারী শিক্ষা আমার কারণে খুব প্রয়োজনীয়, কারণ আমার ছোৱালী সকল বা নারীর শিক্ষা যেতিয়ালৈকে আমি একেবারে ইউনিভার্সেল করিব নোৱাৰো, সার্বজনীন করিব নোৱাৰো, তেতিয়ালৈকে আমার সমাজখন আগবাঢ়ি যাব নোৱাৰে। মই দুটা সৰু কথা কম। আমার রাজ্যত 1965-35 চনত যেতিয়া অসম আৰু মেঘালয় আছিল তেতিয়া আমাৰ প্ৰথম মহিলাৰ শিক্ষা লেডি কিন কলেজত আৰম্ভ হৈছিল। তাৰ পিছত 37 চনত শ্বিলঙতে ছেণ্ট মেৰিজ কলেজ স্থাপন হৈছিল, 1939 চনত হেণ্ডিক কলেজ স্থাপন হৈছিল, আৰু 1927 চনত প্ৰথমবাৰৰ বাবে অমল প্ৰভা দাসে
কটন কলেজৰ পৰা আই এস সি উত্তীৰ্ণ হ'ব পাৰিছিল আৰু আমাৰ এইখন অসমৰে গুণাভিৰাম বৰুৱা জীয়ৰী স্বৰ্ণলতা বৰুৱা উদয়ৰাম দাসৰ কন্যা সৰলা দেৱীয়ে কলিকতাত গৈ সেই সময়ত উচ্চ শিক্ষা লাভ কৰিছিল। হেমপ্ৰভা দত্তই প্ৰথমবাৰৰ বাবে কলিকতাত অৱস্থিত বেথুন স্কুলৰ পৰা এফ এ পৰীক্ষাত উত্তীৰ্ণ হৈছিল। সুখলতা দুৱৰা আৰু সুধালতা দুৱৰা আছিল প্ৰথম অসমৰ মহিলা স্নাতক আৰু এম এ উত্তীৰ্ণ ছাত্ৰী। অৰ্থাৎ 1935 চনতে আমাৰ অসমত মহিলাৰ শিক্ষাৰ নাৰী শিক্ষাৰ জয়যাত্ৰা আৰম্ভ হৈছিল। আজি সেই যাত্ৰাক এটা নতুন দিগন্তলৈ আমি লৈ গৈছোঁ। নিযুত মইনা আঁচনি আৰম্ভ হোৱা এই 6 অক্টোবৰৰ দিনটো অসমৰ নাৰী শিক্ষাৰ ক্ষেত্ৰত এটা ঐতিহাসিক দিন হৈ ৰ'ব। অসম চৰকাৰৰ শিক্ষা বিভাগক, বিশেষকৈ শিক্ষামন্ত্ৰী ৰণোজ পেগুডাঙৰীয়াক এই সুন্দৰ আঁচনিখন অসমৰ ছাত্ৰী সমাজক উপহাৰ দিয়াৰ বাবে মই ধন্যবাদ আৰু অভিনন্দন জনাইছোঁ। আপোনালোককো মই অনুৰোধ কৰিম, ৰণোজ পেগুডাঙৰীয়াৰ কাৰণে এটা দীঘলীয়া হাত চাপৰি আপোনালোকে মাৰি দিয়ক, যাতে তেখেত উৎসাহিত হয় আৰু আমাৰ কাৰণে, ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আৰু ভৱিষ্যতে নতুন নতুন আঁচনি আমাক উপহাৰ দিব পাৰে। শিক্ষা বিভাগৰ বিষয়া, কৰ্মচাৰী আৰু গোটেই চৰকাৰখনে এই আঁচনিখন সফল কৰিবলৈ যি এক দায়বদ্ধতাৰে প্ৰচেষ্টা চলালে তাৰ বাবে অসম চৰকাৰৰ মুখ্য সচিব আৰু আমাৰ সকলো চৰকাৰী বিষয়া কৰ্মচাৰীক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনালোঁ। এই আঁচনিখন সফল কৰিবলৈ অসমৰ বিভিন্ন স্থানত আমাৰ মন্ত্ৰীসভাৰ মন্ত্ৰীসকল, বিধায়কসকল আৰু বৰেণ্য অতিথিসকল যি আমাৰ নিমন্ত্ৰণত আজিৰ অনুষ্ঠানত উপস্থিত আছে, সকলোকে মই পুনৰ হিয়া ভৰা শুভেচ্ছা আৰু কৃতজ্ঞতা জনালোঁ। অসমৰ ছাত্ৰী সমাজক নিযুত মইনা আঁচনিত হিতাধিকাৰী নহয়, নিযুত মইনা আঁচনি হাতত লৈ অসমৰ ভৱিষ্যত নিৰ্মাণৰ কাৰণে আগবাঢ়ি অহা প্ৰতিগৰাকী মইনালৈ মোৰ বহুত বহুত শুভকামনা আৰু অভিনন্দন জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। ধন্যবাদ, জয় হিন্দ, বন্দে মাতৰম।